হেল্ল' গাইজ, মই আপোনালোক সকলোকে মোৰ চেনেল Pari'sVlogলৈ স্বাগতম জনাইছোঁ। মই আজি আপোনালোকৰ ওচৰলৈ এটা নতুন ৰেচিপি লৈ আহিছোঁ। সেইটো হৈছে মাটকা চিকেন। আহকচোন চাওঁ মই আজি কেনেকৈ বনাম। মই ইয়াত 2 কেজি মাংস লৈ লৈছোঁ। ইয়াত মই এঘণ্টামান আগতে নিমখ দি সানি থৈ দিছিলোঁ। এইটো মাটিৰ কলহ এটা লৈ লৈছোঁ। তাৰে তলত মাটিৰে লেপ দি লৈছোঁ যাতে পুৰা যায়, আৰু ভিতৰটো ধুনীয়াকৈ ধুই লৈ লৈছোঁ। এইখন তাতে দিয়া ঢাকনি লৈ লৈছোঁ। আপোনালোকে ঢাকনিখন পুৰা খাপ খোৱা হ'ব লাগিব। ইয়াত মই ৰিফাইন তেল দি লৈছোঁ। ৰিফাইন তেলটো দি আপোনালোকে গোটেই মাটকাটো লৰাই দিব যাতে মাটকাটোৰ ভিতৰত গোটেই ৰিফাইনখিনি লাগি ধৰে। এতিয়া মই মাংসখিনিত কেইফুটামান নহৰু ধুনীয়াকৈ পিচি লৈ লৈছোঁ। কেইটামান কেঁচা জলকীয়া ফালি দিছোঁ। আৰু 2 টুকুৰ আদা ধুনীয়াকৈ পিচি লৈ লৈছোঁ। ইয়াত মই 2 চামুচ হালধি দিছোঁ। এচামুচ ৰেড চিলি পাউডাৰ দিছোঁ ৰং আহিবলৈকে। এচামুচ কাশ্মীৰী দিছোঁ। এচামুচ মিট মছলা দিছোঁ। এচামুচ চিকেন মছলা দিছোঁ। ধনিয়া গুড়ি দিছোঁ আৰু অকণমান জালুকৰ গুড়ি খুন্দি দিছোঁ। এতিয়া এইখিনি ধুনীয়াকৈ মিক্স কৰি ল'ম। মিক্স কৰি আধা ঘণ্টামান ৰেষ্ট কৰিবলৈ দিম। আপোনালোকৰ ওচৰত যদি আৰু বেলেগ কিবা মছলা থাকে তেতিয়াহ'লে দিব পাৰিব, তাৰলৈ কোনো কথা নাই। মোৰ ওচৰত এইখিনিয়ে আছিল, সেইবাবে মই এইখিনিয়ে দিছোঁ। ইয়াত মই 4-5টামান আলু লৈছোঁ। ডাঙৰ আলু লৈছোঁ কাৰণে মই 4 ফাল কৰি লৈছোঁ। লৈ এইখিনি ভাজি ল'লোঁ আৰু ইয়াতে মাংসত দি দিলোঁ। মাংসত দি মিক্স কৰি ল'ম। মই ইয়াত বেছিকৈ পিঁয়াজ লৈ লৈছোঁ। পিঁয়াজখিনি মিহি মিহিকৈ কাটি লৈছোঁ। কাটি লৈ এইখিনি মোহৰি দিছোঁ। তেতিয়া ভাল হয়। মাংসত বেছিকৈ পিঁয়াজ দিব, তেতিয়া মাংসৰ বাবে বেলেগ পানী নিদিওঁ, যিহেতু পিঁয়াজৰ পৰাই পানীটো ওলাব। এতিয়া পিঁয়াজখিনি মাংসত দি দিছোঁ। দি এইখিনি ধুনীয়াকৈ সানি দিম যাতে ভালদৰে মিক্স হৈ যায়। মই ইয়াত অলপ বেছিকৈ মিঠাতেল লৈ লৈছোঁ। মিঠাতেলখিনি গৰম কৰি লৈছোঁ। গৰম কৰি ঠাণ্ডা হ'বলৈ দিছোঁ। তাৰপিছত মই মাংসখিনিৰ লগত দি দিছোঁ। দি এইখিনি ভালদৰে সানি দিম যাতে ভালদৰে মিক্স হৈ যায়। আৰু ইয়াতে কোনো ধৰণৰ পানী ব্যৱহাৰ কৰা নহয়, সেইবাবে পিঁয়াজ, মিঠাতেল এইবোৰ অলপ বেছিকৈ দিয়া হয়। এতিয়া মই মাটকাটো জুইত দি দিছোঁ। দি লগে লগে মই মাংসখিনি বহাই দিছোঁ। এইটো এক্সট্ৰাকৈ আৰু গৰম হ'বলৈ দিয়া নাই, বা সেনেকৈ নিদিলেও হয়। মাংসখিনি বহোৱাৰ পিছত মই ধনিয়া মিহি মিহিকৈ কাটি তাৰ ওপৰত দি দিছোঁ। এতিয়া এখন কলপাত সেকি লৈ দিছোঁ। তাৰ ওপৰত ঢাকনিখন দিছোঁ যাতে ভাপটো বাহিৰলৈ ওলাই নাযায়। আপোনালোকে আটাৰে লেপো দিব পাৰে বা মাটিৰেও দিব পাৰে। এনেকৈ মই কলপাতেৰে দিছোঁ। এইখিনি একদম কম জুইত ৰাখিব লাগিব, আৰু মই 45 মিনিট ৰাখিছিলোঁ। আকৌ লাৰিবও নালাগে, একো কৰিবও নালাগে। 45 মিনিট পিছত মই জুইখিনি নমাই দিছোঁ। তাৰপিছত ঠাণ্ডা হ'বলৈ দিছোঁ। তাৰপিছত এয়া খুলি চাইছোঁ, চাওক কিমান ধুনীয়া হৈছে। একদম আলু ধুনীয়াকৈ সিজি গৈছে। একো লৰাও নাই, একো কৰিবও লগা হোৱা নাই। ধুনীয়াকৈ তেলখিনি হৈছে। খাবলৈ খুবেই ধুনীয়া হৈছে। আপোনালোকে এবাৰ ঘৰত ট্ৰাই কৰি চাব পাৰে, আৰু কেনে পায় মোক কমেণ্ট বক্সত কমেণ্ট কৰি জনাবচোন। আজিৰ ভিডিঅ'টো যদি ভাল পালে তেনেহ'লে লাইক, কমেণ্ট, শ্বেয়াৰ আৰু ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব। ধন্যবাদ।